ইনসিডেন্স পাইছোঁ যেত ইণ্টাৰ কমিউনিটি বা দুটা বেলেগ বেলেগ কমিউনিটি ইনভল্ভ আছে এইটো ওপৰত যি যি ঘটনা হৈছে এইটো ওপৰত আইন মতে আমি স্পষ্টভাৱে একচন কৰিছোঁ। পুলিচৰ একচন হৈছে, যি জেগাত কেছ ল'বলগীয়া হৈছে কেছ লোৱা হৈছে, আমি মানুহ তো এৰেষ্ট কৰা হৈছে। তথাপি তাৰ পিছত আমি দেখিছোঁ কিছুমান মানুহ, কিছুমান সংগঠনে, কিছুমান ল'ৰা কিবা এণ্টি ছ'চিয়েল এক্টিভিটি কৰি আছে, কিবা আইন নিজৰ হাতত ল'ব খুজিছে। এইটো কাৰণে আমি আগতো ৱাৰ্নিং দিয়া হৈছে, কিন্তু ৱাৰ্নিং দিয়াৰ পিছত কৰাৰ কাৰণে আমি এইটো একচন লোৱাৰ কাৰণে আমি বাধ্য হৈছোঁ। আৰু আমি গতিকে তিনিচুকীয়া ৰাইজক আমি আহ্বান জনাইছোঁ, এনেকুৱা যদি ঘটনা হয়, ঠিক আছে, আপুনি এনেকুৱা ঘটনা আপোনাৰ যদি চকুত পৰে বা আপোনাৰ ওপৰত হৈ যায় এনেকুৱা ঘটনা, লগে লগে পুলিচক কণ্টেক্ট কৰক, ঠিক আছে। উই আৰ ৱৰ্কিং ফৰ দ্য পিপল, ৰাইজৰ কাৰণে আমি আছোঁ। যি ঘটনা হ'ব ইয়াত আমি ইমিডিয়েটলি একচন কৰিম। আমাৰ ইয়াত যি যি ৰিপৰ্ট হৈছে আমি আইন মতে একচন কৰিছোঁ, কিন্তু আইন নিজৰ হাতত ল'ব নালাগিব। আইন নিজৰ হাতত ল'লে আমি এইটোৰ ওপৰত কঠোৰ একচন কৰিম, এইটোৱে মোৰ বক্তব্য। কালি যে ন পুখুৰীত ইঞ্চিডেণ্ট হৈছে, তাৰ পিছত আমি লগে লগে কেছ ৰেজিষ্টাৰ কৰিছোঁ, তদন্ত আৰম্ভ কৰিছোঁ। আৰু দুইজন মানুহ মই পাইছোঁ, তেখেতে ডাইৰেক্টলি ইনভল্ভ আছে, তেওঁলোকক আমি এতিয়া আপ্ৰিহেণ্ড কৰি আছোঁ। বাকী মেডিকেল সোধপোছ যিখিনি প্ৰচেছ আছে এইটো চলি আছে, আৰু সোনকালে আকৌ নেক্সট একচন যি হ'ব সেইটো আমি আপোনাক জনাই দিম। জাষ্ট এতিয়া ইঞ্চিডেণ্ট হৈছে, আমাক যি ৰিপৰ্ট হৈছে এতিয়া মই আই অ' চিৰ পৰা ৰিপৰ্ট লৈছোঁ, কিবা টায়াৰ জ্বলাবৰ কাৰণে চেষ্টা কৰিছে। এইটো আপুনি চাওক, তিনিচুকীয়া চাৰিআলি যে টায়াৰ জ্বলাব, বহুতখিনি ইয়াত দোকান আছে, মানুহ ঘূৰে, ইয়াত গাড়ী আছে, বহুতখিনি এটা ডাঙৰ কিবা এক্সিডেণ্ট কিবা বহুত ঘটনা হৈ যায়। এইটো কাৰণে আমি লগে লগে তেওঁলোকক কৈছোঁ এইটো আপুনি কৰিব নালাগিব। তেওঁলোকে শুনা নাই, তেওঁলোকক আমি ডিটেইন কৰিব খুজিছোঁ, তেওঁলোকে অৱৰোধ কৰিছে, পুলিচক ধাক্কা মাৰিছে। আপুনি একটু ভিডিঅ'ত স্পষ্টপণে চাব পাৰিব, পুলিচে ধাক্কা মাৰিছে। এইটো কাৰণে আমি কৈছোঁ কি, আপোনালোকে থানাত আহিব লাগিব, ঠিক আছে। ইয়াত উৎপাত কৰিলে আকৌ প্ৰব্লেম হৈ যাব, তেওঁলোকে অহা নাই, এইটো কাৰণে আমি বাই ফ'ৰ্চ বা মিনিমাম ফ'ৰ্চ আমি তেওঁলোকক থানাত লৈ গৈছোঁ। তো এতিয়া থানাত আছে, আমি চাম কি একচন হৈছে, কোনে ইনভল্ভ আছে, আৰু এইটো আমি গোটেইখিনি কথা চাই আমি আইন মাতি যি আছে এইটো আমি একচন কৰিম।